খবৰ JYOTIKAMIXYTৰ মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে ফ্ৰেন্ডছ আজি দেওবৰীয়া বিশেষ লৈ আহিছো এটি পুতলা কি ধৰণে মই বনাইছো মাটি আৰু এটা ফান্টা বটলৰ সহায়ত আৰু তাৰে এটি ভিডিও লৈ আহিছো আগৰ ভিডিওত মই দেখুৱাইছো আপোনালোকক কেনেকৈ খৰিৰ পৰা মই পুতলা বনাইছো কেনেকৈ ওয়াস্টেড মেটেৰিয়েল মানে কিছুমান কণীৰ খোলা আৰু বটলৰ পৰা কেনেকৈ পুতলা বনাইছো কেনেকৈ প্লাষ্টিকৰ বটলত পুতলা বনাইছো বিভিন্ন ধৰণৰ পুতলা আপোনালোকৰ আগৰ ভিডিও সমূহত মই দি আহিছো আৰু আজিও লৈ আহিছো তেনেইটিয়ে পুতলা অসমীয়া হাস পিন্ধা এটা পুতলা বনাবলৈ ট্ৰাই কৰিম আৰু আপোনালোকক লৈ যাম মই পুতলাটোৰ মাজলৈ কেনেকৈ বনাইছো এটা ফান্টা বটল আৰু অকণমান মাটি আৰু কেডুখৰমান আমাৰ ৰৈ যোৱা কাপোৰৰ পৰা কেনেকৈ পুতলা বনাইছো একেবাৰে সহজ পদ্ধতিৰে তেনেহলে দেৰি নকৰি আহকচোন দেওবৰীয়া বিভিন্ন সময়ত পুতলা বনাই আহিছো এয়া প্লাষ্টিকৰ বটলত এজনী ছোৱালী বনাইছিলো এয়া আমুল কুলৰ বটলত কণীৰ খোলা দি পুতলা বনাইছিলো এনেকৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পুতলা বনাই আহিছো খৰিৰ পৰা পুতলা বনাইছো আজিও লৈ আহিছো একেবাৰে সাধাৰণ ফান্টা বটল এটা আৰু অকণমান মাটিৰ পৰা মই কি ধৰণে পুতলা বনাও তাৰ এটি ভিডিও লৈ আহিছো দেৰি নকৰি ফ্ৰেন্ডছ আহকচোন ভিডিওটোৰ মাজলৈ যাওঁ ফ্ৰেন্ডছ এটো হৈছে এটা ফান্টাৰ বটল আৰু এটো হৈছে শীতল পানীও আমি খাওঁ গৰম দিনত নহয় জানো আমি পানী খাওঁ বা বটলটো ব্যৱহাৰ এনে অনুপযোগী হয় আমাৰ বাবে আমি পেলাই দিওঁ আজি এই বটলটোতে এগৰাকী মহিলা মই ধুনীয়াকৈ ইয়াতে বনাম আৰু কেনেকৈ বনাম আপোনালোকে চাওক প্ৰথমতে ফান্টাৰ বটলটোত মই মাটি বা শিলগুটি বালি এনেকৈ ভৰাই লৈ পেলে ৰেডি কৰি ললো ফ্ৰেন্ডছ এই বটলটোত বালি বা মাটি ভৰোৱাৰ উদ্দেশ্য হৈছে এটো যাতে গধুৰ হৈ থাকে আমি যদি মানুহ বনাও বা কিবা এটা বনাও ই যাতে ৰৈ থাকে তেনেকুৱা আৰু লৈছো অলপমান আলতীয়া মাটি আৰু এডাল লৈছো তাঁৰ এই তাঁৰডাল সেকশন সেই বটলটোৰ ওপৰৰ অংশটোত বান্ধি দিছো হাত বনা এইদৰে তাঁৰডাল দীঘলকৈ মানে হাতৰ সাইজত লৈ পেলে মই এটা আইডিয়া কৰি লৈছো আৰু এনেকৈ মানে মূৰৰ অংশটোত লগাই দিলো লগাই দিয়াৰ পিছত এয়া মাটিয়ে দি মূৰটো কৰিবলৈ চেষ্টা কৰিছো গোল কৰি লৈছো হাততে আৰু হাত কিখনো ধুনীয়াকৈ লগাই দিছো আগৰ ভিডিওটাত দেখুৱাই ৰাখিছো কেনেকৈ বটলত মই মূৰ লগাও বা হাত কিখন কেনেকৈ বনাও তথাপি অকণমান ইয়াতো দেখুৱাই নিদিয়াকৈ নাথাকো বাৰু দেখুৱাম আপোনালোকে ভিডিওটো স্ক্ৰিপ্ট নকৰাকৈ চাওক মই বটলটোৰ পৰা কেনেকৈ এগৰাকী মহিলা বনাবলৈ ট্ৰাই কৰি আছো আৰু যিগৰাকী মহিলাই পিন্ধিব পাটৰ কাপোৰ আপোনালোকে চাই থাকক মই কি ধৰণে কেনেকৈ কৰো এইদৰে ফ্ৰেন্ডছ মাটিয়ে দিয়ে এয়া গোলকৈ মূৰটো লগাই দিলো লগোৱাৰ পিছত হাত কিখনো সেই আলতীয়া মাটিয়ে লগাম আপোনালোকে আলতীয়া মাটিৰ বদলি ক্লে ব্যৱহাৰ কৰিব পাৰে বিভিন্ন ধৰণৰ ক্লে বজাৰত কিনিবলৈ পোৱা যায় তেনেকুৱা ব্যৱহাৰ কৰিব পাৰে মই মাটিয়ে দি কাম কৰি খুবেই ভাল পাওঁ সেইকাৰণে মাটিয়ে দি এনেকৈ পুতলা বনাইছো হয়তো এই পুতলাটো বনোৱা দেখি সকলোৰে মনলৈ আহিছে সকলোৱে সৰুতে পুতলা বহুত বনাইছো নহয়নে আমি যে কাপোৰৰ পুতলা বনাও খেলিবৰ কাৰণে এনেকৈ প্ৰথমতে মূৰটো লগাই ললো আৰু ইয়াতে মাটিয়ে সহায়ত হাতকিটাও লগাই লম আৰু কেনেকৈ লগাও চাওকচোন ফ্ৰেন্ডছ এইদৰে তাঁৰডাল আছে যিহেতু সেইকাৰণে হাতকিটা যেনেকৈ ভাঁজ দিও তেনেকৈ ভাঁজ ল'ব আৰু মাটিখিনি এই তাঁৰডালৰ মাজত মানে সুমুৱাই পেলাই এনেকৈ বনাই লম আৰু বনোৱাৰ পিছত আমি ইয়াতে চুলি ব্যৱহাৰ কৰিম চুলি মূৰটো গোলকে যেহেতু বনাই লৈছো চুলি মানে টাৰ্সেল ব্যৱহাৰ কৰিম আৰু কালাৰ ব্যৱহাৰ কৰিম এক্ৰিলিকৰ আৰু একেবাৰে সহজতে কম খৰচতে মানে ঘৰতে থকা বস্তু বটলটোটো ফান্টা বটলটোটো পেলনিয়া হয় তাঁৰডাল ললো আৰু অকণমান মাটি লৈ পেলে মই মানুহগৰাকী বনাবলৈ চেষ্টা কৰি আছো আৰু এনেকৈ হাতখন আৰু মূৰটো এনেকৈ লগাই দিলো ইয়াতে লগাই পেলে এয়া আমাৰ প্ৰায় ৰেডি হৈছে ফিগাৰটো বনালো অকণমান আৰু ইয়াতে এয়া পানীৰ সহায়ত মাটিয়ে দি প্ৰথমতে ধুনীয়াকৈ মুখখন অকণমান সেভ এটা দি ললো এতিয়া অৱশ্যে হোৱা নাই তথাপি মই অকণমান সেভ এটা দি লৈছো পিছে পৰে হ'বগৈ কি হ'ব ফাইনেল লুকটো আপোনালোকে শেষত দেখা পাব এতিয়া ফ্ৰেন্ডছ মাটিখিনি অকণমান শুকুৱাৰ পিছত আমি ইয়াতে কালাৰ কৰিম প্ৰথমতে হোৱাইট কালাৰটো কৰি লৈছো এক্ৰিলিকৰ হোৱাইট কালাৰটো কৰি লৈছো পিছত এয়া মুখ চকু আঁকিম আৰু চুলি লগাবৰ কাৰণে মই গ্লুগানডাল ব্যৱহাৰ কৰিছিলো মই এটা হাতেৰে যেহেতু মোবাইলটো ধৰি আছিলো বৰ অসুবিধা হৈছিল সেইকাৰণে ইনে অকণমান দেখুৱালো এয়া টাৰ্সেল হয় আৰু গ্লুগানৰ সহায়ত টাৰ্সেল দি মই চুলিখিনি লগাই দিছিলো আৰু কাপোৰৰ কথা কৈছো যে এয়া পেলনিয়া মানে চাদৰ মেখেলা এয়া ব্লাউজটো ইয়াতে গ্লুগানৰ সহায়ত আঠা লগাই দিলো এজোৰ পাটৰ কাপোৰৰ এয়া টুকুৰা পেলাই দিয়া টুকুৰা আৰু এই টুকুৰাৰ পৰা মই কমপ্লিট এজোৰ চাদৰ মেখেলা পুতলাজনীক পিন্ধাই দিছো মানে মেখেলা
এনেকৈ তলৰ ফুলপাহে সৈতে মেখেলা কৰিছোঁ আৰু সেই আজি চাদৰখন মিহিকৈ কাটি পেলাই ইস্ত্ৰি কৰি ধুনীয়াকৈ চাদৰৰ নিচিনা দি মানে মানুহগৰাকীক পিন্ধাই দিছিলোঁ। এগৰাকী অসমীয়া বোৱাৰী আৰু কি হয় শেষৰ ফাইনেল লুকটো চাওক আৰু চাই পেলাই আপোনালোকে মোক ধুনীয়া কমেণ্ট এটা কৰিব ফান্টা বটলটোৰ পৰা এগৰাকী মহিলা কেনেকৈ বনালোঁ। তেনেহ'লে ফ্ৰেণ্ডছ চাই থাকক। চুলিখিনি ধুনীয়াকৈ এক খোপা বান্ধি দিছোঁ আৰু খোপা বান্ধি ইয়াতে ফুল দিব পাৰে, কপৌ ফুল পিছত দিব পাৰে। এগৰাকী মহিলা নাচনিও কৰিব পাৰে ইচ্ছা কৰিলে। মই ৰঙা কাপোৰযোৰ পিন্ধি এগৰাকী অসমীয়া বোৱাৰীহে বনাইছোঁ আৰু ডিঙি অংশ মুখৰ অংশত অকণ অকণ ব্ৰাউন কালাৰটো এতিয়া দি দিলোঁ। চকুত এয়া মই আঁকিবলৈ আৰম্ভ কৰিছোঁ। মিহি ব্ৰাছ দি চকু দিছোঁ আৰু এয়া জাপিটো দেখি আপোনালোকে চিনি পাইছে হয়তো। মোৰ ইউটিউবলৈ অহা প্ৰথম ভিডিঅ'টোৱে আছিল জাপিৰ ভিডিঅ' আৰু এই জাপিটোৱে মই এই মানুহগৰাকীৰ হাতত তুলি দিছোঁ। যিহেতু বিহু আহি আছে জাপিটো তেওঁৰ হাতত তুলি দিম, কেনেকৈ দিম চাব। আৰু এয়া মণি এডালো পিন্ধাই দিলোঁ আৰু এতিয়া এনেকৈ কোচত বহাই লৈ মুখ আৰু চকু ধুনীয়াকৈ মই ব্ৰাছ এডালৰ সহায়ত দিবলৈ ট্ৰাই কৰিছোঁ। আপোনালোকে ফাইনেল লুকটো চাই থাকক আৰু বেছি সময় নাই, বৰ দীঘল ভিডিঅ' নহয়, সৰু ভিডিঅ'ৰ। কাণত এয়া কাণফুলি লগাই দিছোঁ, ডিঙিত মণি দি পেলাই চেন্দি দিছোঁ আৰু ইয়াতে যদি নাচনি কৰোঁ তেনেহ'লে ঢোলবিৰি জোনবিৰি লগাই ধুনীয়াকৈ কপৌ ফুল লগাই দিব পাৰে। আৰু এতিয়া চাওক এয়া প্ৰায় হৈছেহি আৰু অকণমান বাকী আছে। এটা ফান্টা বটলৰ পৰা এগৰাকী মহিলা ৰেডি হৈ গৈছে। আৰু কেনে লাগিছে ফ্ৰেণ্ডছ? অকণমান ট্ৰাই কৰিলোঁ। কাপোৰৰ পৰাও বনাব পাৰোঁ আৰু বটলটো লোৱাৰ উদ্দেশ্য হৈছে ফান্টা বটলটোৰ মাজ অংশটো অকণমান ভাঁজ থকা চিঞা, সেইকাৰণে কঁকালটো ধুনীয়াকৈ ওলাই গৈছিল মহিলাগৰাকীৰ। আৰু এয়া চাওক জাপি এটা দি দিলোঁ আৰু এইটো হৈছে আমাৰ মহিলাগৰাকীৰ ফাইনেল লুক। এয়া চাওক পাটৰ কাপোৰ পিন্ধি আছে আৰু চাদৰ কাপোৰখন অকণ চুটি হৈছে, অৱশ্যে দীঘল হ'ব লাগিছিল। মোৰ হাতত নাছিলে, মই তথাপি আইডিয়া এটা দিলোঁ। কাৰোবাৰ হাতত যদি ধুনীয়া কাপোৰ থাকে ধুনীয়াকৈ এনেকৈ পিন্ধাই ধুনীয়া পুতলা আপোনালোকে ঘৰতে বনাই ল'ব পাৰে। এয়া ফ্ৰেণ্ডছ ফাইনেল লুক। আৰু অকণমান নিমজ হ'ব, পিছত মই ইয়াত টাচুট ব্যৱহাৰ কৰিম। এতিয়া যিহেতু শুকোৱা নাই মই আপোনালোকক খালি এনেই দেখুৱালোঁ। আৰু এয়া চুলিয়ে তুলিয়ে এগৰাকী ধুনীয়া মহিলা বটলৰ পৰা ৰেডি হৈ গ'ল। পুতলাটো চাই কেনে পালে? যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আগৰ ভিডিঅ'টোত আপোনালোকে ইমান মৰম দিছে, ইমান ধুনীয়া ধুনীয়া কমেণ্ট দিছে, সঁচাকৈ মই আপ্লুত হৈছোঁ। মোক এই ধৰণে মৰম দি যাব বুলি আশা কৰিছোঁ।